नमस्कार आसाम सेल अफिशियल चेनेल स्वागत जानाइछो मर्मर बंधु बान्धवी सकल आज नतुन अखम सरकार चाकरी अपडेट लई आइछो तो बंधु सकल भिडियो तो निश्चय देखिब पारिछे अंगनबाड़ी नतुनकै पोस्ट मुकलि पाइछे तो एकटा पोस्ट आवेदन करिब हले इयार शिक्षागत अर्हता कि लागिब आरु केनेकै एकटा पोस्ट आवेदन करिब पारिब ए सकलोबोर ए भिडियोटो जुगे कइ दिया हबो तो बान्धवी सकल भिडियोटो सम्पूर्ण चाइ थाकिब तो आहक इयार अफिशियल एडवर्टाइजमेन्टखन एबार चाइ लओ तो बंधु सकल भिडियोटो देखिब पारिछे आसाम अंगनबाड़ी रिक्रुटमेन्ट 2022 एखन इयार अफिशियल एडवर्टाइजमेन्ट ইয়ার টোটাল 36টা পদ মুকলি পাইছে আর এই 36টার ভিতর অঙ্গনবাড়ি ওয়ার্কার আর অঙ্গনবাড়ি হেল্পার পোস্ট মুকলি পাইছে অর্থাৎ অঙ্গনবাড়ি কর্মী আর সহায়িকার পোস্ট মুকলি পাইছে তো বান্ধবী সকল কোনকিটা কেন্দ্রত এইকেটা পোস্ট মুকলি পাইছে সো ইয়ার তালিকা সমূহ ইয়াত দিয়া আছে সো দেখিব পারিছে কেন্দ্রর নাম দিয়া আছে আর গাঁও পঞ্চায়েতর নাম দিয়া আছে আর পদর নামতো ইয়াত দিয়া আছে তো প্রথমত দেখিব পারিছে দক্ষিণ গনগা তো ইয়াত সহায়িকার পোস্ট মুকলি পাইছে ইয়ার পিছত দেখিব পারিছে মিশা প্রাথমিক ইয়াতো সহায়িকার পোস্ট মুকলি পাইছে ইয়ার পিছত দেখিব পারিছে ডিজু বস্তি ইয়াতো সহায়িকার পোস্ট মুকলি পাইছে ইয়ার পিছত দেখিব পাৰিছে গৰুমৰা উপ স্বাস্থ্য কেন্দ্ৰ ইয়াতো সহায়িকা পোস্ট মুকলি পাইছে ইয়ার পিছত কুহুমটলি এলপি স্কুল ইয়াতো সহায়িকা পোস্ট মুকলি পাইছে ইয়ার পিছত বৰবালিটোপ দেখিব পাৰিছে ইয়ার পিছত খলিয়ামাৰি এক নং ইয়ার পিছত দেখিব পাৰিছে সামুগুৰি গ্ৰান্ট ইয়ার পিছত দেখিব পাৰিছে বৰদল প্ৰাথমিক তাৰ পিছত দেখিব পাৰিছে ভৰাগুৰি প্ৰাথমিক এমএ তাৰ পিছত দেখিব পাৰিছে তেলিয়া গাঁও তাৰ পিছত দেখিব পাৰিছে গেন্দালি ভকত গাঁও তাৰ পিছত দেখিব পাৰিছে কুটিয়ানি ৰিজাৰ্ভ তাৰ পিছত দেখিব পাৰিছে গেৰুৱা গাঁও আঞ্চলিক তারপর দেখিব পাৰিছে পশ্চিম বজিয়া গাঁও তারপর দেখিব পাৰিছে এৰা কলং মাজুলী তারপর দেখিব পাৰিছে সোনারীবালি এলপি স্কুল তারপর দেখিব পাৰিছে সোনারীবালি বিলুপ তারপর দেখিব পাৰিছে ভেরভেরি কনকলতা তারপর দেখিব পাৰিছে বালিজুৰি কাজিৰঙা তারপর দেখিব পাৰিছে ভেরভেরি শহীদ তারপর দেখিব পাৰিছে পুৰণি গুদাম বিষয়াসুৰ ইয়াৰ পিছত দেখিব পাৰিছে বামুনগাঁও সমাজ কল্যাণ ইয়াৰ পিছত দেখিব পাৰিছে জলহা গাঁও ইয়াৰ পিছত উত্তৰ বৰঘাট ইয়াৰ পিছত গড়চুক বেবেজিয়া ইয়াৰ পিছত নলবাৰী পুথিভঁৰাল ইয়াৰ পিছত উলুৱানী প্ৰাক্তন জিপি ইয়াৰ পিছত দেখিব পাৰিছে ৰূপহী প্ৰাক্তন জিপি ইয়াৰ পিছত দেখিব পাৰিছে নেহৰু যুৱক সংঘ তো এইসমূহ কেন্দ্ৰত সহায়িকাৰ পোষ্ট মুকলি পাইছে ইয়াৰ পিছত কৰ্মী পোষ্টসমূহৰ কেন্দ্ৰৰ নামসমূহ ইয়াত দিয়া আছে তালিকা দিয়া আছে তো প্ৰথমতে কেন্দ্ৰৰ নাম দেখিব পাৰিছে গটঙা বঙালী এল পি স্কুল ইয়াৰ পিছত দেখিব পাৰিছে ৰঙাগড় প্ৰাথমিক স্কুল তাৰপিছত দেখিব পাৰিছে চামগুৰি গাঁও পঞ্চায়ত তাৰপিছত দেখিব পাৰিছে তেলিয়া গাঁও তাৰপিছত নাম পানীগাঁও তাৰপিছত দেখিব পাৰিছে পানীগাঁও সংঘ তো এইকেইটা কেন্দ্ৰত ৱৰ্কাৰৰ পোষ্ট মুকলি পাইছে অৰ্থাৎ কৰ্মী পোষ্ট মুকলি পাইছে তো বান্ধৱীসকল এই এডভাৰ্টাইজমেণ্টখন যদি আপুনি চাব বিচাৰিছে তেনেহলে ইয়াৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপচনত দিয়া আছে তাৰপৰা আপুনি ডাউনলোড কৰি ল'ব পাৰিব আপোনাৰ গাঁও পঞ্চায়ত আৰু কেন্দ্ৰৰ নামটো ভালদৰে চাই ল'ব কাৰণ কি আপুনি সেই গাঁৱৰ নহবা কেন্দ্ৰৰ স্থায়ী বাসিন্দা হ'ব লাগিব ইয়াৰ পিছৰ এইকেইটা পোষ্ট আবেদন কৰিব হ'লে ইয়াৰ চৰ্তাৱলীসমূহ ইয়াত দিয়া আছে চ' প্ৰথমত দেখিব পাৰিছে সেই এলেকাৰ আপুনি স্থায়ী বাসিন্দা হ'ব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে আবেদনকাৰী অৰ্থাৎ কেণ্ডিডেটজনৰ বয়সটো ইয়াত দিয়া আছে এজ লিমিটটো তো দেখিব পাৰিছে 18+ আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে অংগনবাড়ী কৰ্মীৰ বাবে অৰ্থাৎ ৱৰ্কাৰৰ বাবে আপোনাৰ শিক্ষাগত অৰ্হতা কি লাগিব তো দেখিব পাৰিছে এইচ এছ পাছ হ'লে আপুনি এই পোষ্টকেইটা আবেদন কৰিব পাৰিব যদি সেই এলেকাত কোনো এইচ এছ পাছৰ কোনো কেণ্ডিডেট নাথাকে তেনেহ'লে আপুনি হাইস্কুল পৰীক্ষা অৰ্থাৎ এইচ এছ এল চি পাছ কৰিলেও আপুনি এই পোষ্টত আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে অংগনবাড়ী সহায়িকাৰ অৰ্থাৎ হেল্পাৰৰ পোষ্টটো তো হেল্পাৰৰ পোষ্টৰ বাবে শিক্ষাগত অৰ্হতা দেখিব পাৰিছে হাইস্কুল অৰ্থাৎ এইচ এছ এল চি পাছ কৰিলে আপুনি আবেদন কৰিব পাৰিব যদি সেই এলেকাত কোনো দশম শ্ৰেণীৰ প্ৰাৰ্থী নাথাকে তেনেহ'লে আপুনি নৱম শ্ৰেণী হ'লেও সেই পোষ্টটো আবেদন কৰিব পাৰিব অৰ্থাৎ সহায়িকাৰ পোষ্টটো আপুনি আবেদন কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে কেণ্ডিডেটজনে স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ দিব লাগিব গাঁওবুঢ়া নহবা ৱৰ্ড মেম্বাৰ নহবা গাঁও পঞ্চায়তৰ কোনো এখন চাৰ্টিফিকেট ইয়াৰ লগত গাঁঠি দিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে বাছনি প্ৰক্ৰিয়া অৰ্থাৎ ছিলেকশ্যন প্ৰচেছটো কেনেধৰণে হ'ব তো আপোনাৰ এইচ এছ নহবা মেট্ৰিকৰ নম্বৰ অৰ্থাৎ শতাংশৰ ওপৰত আপোনাৰ বাছনি কৰা হ'ব অৰ্থাৎ ছিলেকশ্যন কৰা হ'ব ইয়াৰ পিছত দেখিব পাৰিছে বিশেষভাৱে সক্ষম 3% ইয়াৰ পদ সংৰক্ষণ কৰা হৈছে ইয়াৰ পিছত দেখিব পাৰিছে অংগনবাড়ী কেন্দ্ৰ স্থাপন হোৱা কেন্দ্ৰ এলেকাৰ গাঁৱৰ বিবাহিত মহিলাকে বিবেচিত কৰা হ'ব কিন্তু বিধৱা নহবা বিবাহ বিচ্ছেদ হোৱা মহিলাসকলক অগ্ৰাধিকাৰ দিয়া হ'ব ইয়াৰ পিছত দেখিব পাৰিছে 40%তকৈ বেছি লোক গাঁৱত থকা অনুসূচিত জাতি জনজাতি চাহ জনজাতিৰ লোকসকলে আবেদন পত্ৰ দাখিল কৰিব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে আবেদন পত্ৰৰ লগত প্ৰতিখন প্ৰত্যাশিক কপিত আপোনাৰ ছিগনেচাৰ থাকিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে কাৰ্যালয়ৰ পৰা বিতৰণ কৰা আবেদন পত্ৰহে আপুনি আবেদন কৰিব পাৰিব অৰ্থাৎ ইয়াৰ আবেদনৰ ফৰ্মখন অৰ্থাৎ এপ্লিকেশ্যন ফৰ্মখন আপুনি অফিচৰ পৰাই আনিব লাগিব আৰু অফিচতে আপুনি জমা কৰিব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে সাক্ষাৎকাৰৰ সময়ত সকলো প্ৰমাণ পত্ৰ আপুনি লৈ যাব লাগিব ইয়াৰ পিছত দেখিব পাৰিছে সাক্ষাৎকাৰৰ দিন সময় স্থান এই সকলোবোৰ আপোনাৰ স্থানীয় এলেকাৰ
ইয়াৰ মুখ্য সেবিকা আৰু স্থানীয় গাঁওবুঢ়াৰ জৰিয়তে লোৱা হ'ব। ইয়াৰ পিছত দেখিব পাৰিছে ছিলেকশ্যন হোৱাৰ পিছত আপুনি 60 বছৰলৈকে চাকৰি কৰিব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে আবেদন পত্ৰ অৰ্থাৎ এপ্লিকেশ্যন ফৰ্মখন আপুনি 11 বজাৰ পৰা 3 বজাৰ ভিতৰত আপুনি কাৰ্যালয়ৰ পৰা সংগ্ৰহ কৰিব লাগিব অৰ্থাৎ আনিব লাগিব। তো কোনটো অফিচৰ পৰা গৈ আপুনি আনিব মই ভিডিঅ'টো শেষৰ ফালে কৈ দিম। ইয়াৰ পিছত দেখিব পাৰিছে আবেদন জমা দিয়াৰ শেষ তাৰিখ 30/6/2022 আপুনি এই পুৰস্কৃতা আবেদন কৰিব পাৰিব অৰ্থাৎ ইয়াৰ লাষ্ট ডেটটো 30/6/2022 হয়। সো আপুনি তাৰ আগে আগে আবেদন কৰিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে আবেদনকাৰীয়ে দাখিল কৰা আবেদন পত্ৰত অসম্পূৰ্ণ হ'লে নহবা বাধ্যতামূলক চৰ্তসমূহ পূৰণ নহ'লে সেই আবেদন পত্ৰখন নাকচ কৰা হ'ব অৰ্থাৎ ৰিজেক্ট কৰি দিব। ইয়াৰ পিছত দেখিব পাৰিছে চৰকাৰী নীতি নিৰ্দেশ অনুযায়ী আপোনাৰ কেৱল মৌখিক সাক্ষাৎকাৰ লোৱা হ'ব। ইয়াৰ পিছত দেখিব পাৰিছে ছিলেকশ্যন হোৱাৰ পিছত আপুনি কাৰ্যালয়ৰ নিৰ্দিষ্ট সময়ৰ ভিতৰত আপুনি যোগদান কৰিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে কোনো ভুল তথ্য নবা ভুল নথিপত্ৰ আপুনি যদি জমা কৰে আৰু যদি সেই নথিখন প্ৰমাণিত হয় তেনেহ'লে সেই প্ৰাৰ্থীজনক বৰ্খাস্ত কৰা হ'ব অৰ্থাৎ ৰিজেক্ট কৰি দিয়া হ'ব। ইয়াৰ পিছত দেখিব পাৰিছে মৌখিক সাক্ষাৎকাৰৰ তাৰিখ অৰ্থাৎ ইণ্টাৰভিউ ডেটটো জাননীৰ থ্ৰুৱেদি জনাই দিয়া হ'ব। ইয়াৰ পিছত দেখিব পাৰিছে কেন্দ্ৰীয়জন শাৰীৰিক আৰু মানসিকভাৱে সুস্থ হ'ব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে কেন্দ্ৰীয়জন বিদ্যালয় বা মহাবিদ্যালয়ত অধ্যয়ন কৰা ছাত্ৰী যদি হয় তেনেহ'লে এই পুৰস্কৃতা আবেদন কৰিব নোৱাৰিব। আৰু ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ দৰমহাটো অংগনবাদী কৰ্মীৰ মাতৃ দৰমহাটো দেখিব পাৰিছে 4,500 টকাকৈ ইয়াৰ মাতৃ দৰমহাটো পাব আৰু অংগনবাদী সহায়কৰ অৰ্থাৎ হেল্পাৰৰ পোষ্টৰ বাবে 2,250 টকা ইয়াৰ মাতৃ দৰমহাটো পাব। আৰু ইয়াৰ অফিচটো দেখিব পাৰিছে শিশু উন্নয়ন প্ৰকল্প বিষয়া ৰূপহী সংহত শিশু উন্নয়ন প্ৰকল্প ৰূপহী নগাঁও অসম এই অফিচত গৈ আপুনি ফৰ্মখন আনিব লাগিব আৰু এই অফিচতে আপুনি জমা কৰিব লাগিব। তো বান্ধৱীসকল ইংৰাজীত চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ এই অফিচত গৈ আপুনি জমা কৰিব লাগিব। তো বান্ধৱীসকল আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বান্ধৱীসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰবাৰ লগ পোৱা আশাতে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।